আৰু আপোনাৰ অনুগ্ৰহ দৃষ্টিদান দিল্লী, এইসকলৰ আমাৰ যুটীয়া সহযোগত বিনামূলীয়া এই চকু চিকিৎসা শিবিৰটি অনুষ্ঠিত কৰিবলৈ আজি মনস্থ কৰা হৈছে। আৰু প্ৰয়াত চন্দ্ৰনাৰায়ণদেৱ কোন আছিলে, কি আছিলে, সেই বিষয়ে সবিশেষ আপোনালোকৰ আগত বিতংভাৱে দাঙি ধৰিব আমাৰ মাননীয় সম্পাদক মহোদয়ে। এতিয়া আমাৰ প্ৰাৰম্ভিক আনুষ্ঠানিকতা হিচাপে আজি বন্তি প্ৰজ্বলন কৰিবলৈ মই অনুৰোধ জনাইছোঁ প্ৰয়াত চন্দ্ৰনাৰায়ণদেৱৰ পুবোৱাৰী শ্ৰীমতী দ্যুতি আৰন্ধা নৱক, তেখেতক মই আগবঢ়াই আনিব। নমস্কাৰ, পাছত বোৱা।